চেচা তুষাৰৰ দৰে কাজিৰঙাৰ তৃণভূমিত এতিয়া শুভ্ৰ আচ্ছাদন। বাৰিষাৰ প্ৰাক্ষণত সকলোৰে মন প্ৰাণ হৰি নিব পৰা এক নয়নাভিৰাম দৃশ্যৰে উজ্বলি উঠিছে কাজিৰঙাৰ ৰাষ্ট্ৰবিদ্যানৰ তৃণভূমি। তাতে সূৰ্যৰ কিৰণ পৰি উদ্ভাসিত হৈ পৰা শুভ্ৰতাখিনি শুৱগা চৰাইছে গড়, হৰিণা, মহ আদি বন্য জন্তুৰ জাকে। দেশ বিদেশৰ পৰ্যটকৰ বাবে অৱশ্যে স্মৰণীয় ক্ষণৰ সাক্ষী হ'ব পৰা এই মনোমোহা দৃশ্য ৰাষ্ট্ৰীয় উদ্যানখনৰ বুঢ়া পাহাৰ বনাঞ্চলৰ। ফেব্ৰুৱাৰী মাৰ্চ মাহত হোৱা কণ্ট্ৰল বাৰ্ণিঙৰ পাছত ৰাষ্ট্ৰীয় উদ্যানখনৰ মাজেৰে বৈ যোৱা মহাবাহু ব্ৰহ্মপুত্ৰৰ চাপৰি অঞ্চলত গজি উঠা নতুন ঘাঁহনিৰ মাজত ঠাই লৈছে উলুবনে। নতুনকৈ গজি উঠা উলুবনবোৰ ফুলিছে শৰতৰ কহুৱাৰ দৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভিন্ন এলেকাত এইদৰে উলু ফুলৰ প্ৰয়োভৰ ঘটিছে যদিও বুঢ়া পাহাৰ বনাঞ্চলত বিস্তৃত এলেকা আৱৰি উলু ফুলে সৃষ্টি কৰিছে মায়াবী পৰিৱেশ। এই উলুৱনিবোৰে এইটো প্ৰাপ্য উলুমৰা চৰাই আৰু বেংগল ফ্লৰিকাৰৰ আৱাসস্থলী। বুঢ়াপাহাৰ বনাঞ্চল কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলত এটা বৃহৎ এৰিয়াত এটা এলেকাত আপোনাৰ এই বনটো ঘাঁহটো পোৱা যায় আৰু ব্ৰহ্মপুত্ৰ চাপৰিত আৰু কাজিৰঙাৰ কেইটামান জেগা আছে আৰু যিটো চাপৰিত আপোনাৰ দেখিব তাতে আপোনাৰ এবিধ চৰাই উলু ময়ূৰা সেইবিধ মানে বৰ ৰেয়াৰ চৰাই। এইটো হ'ল আপোনাৰ ইম্পাৰেটা চিলিণ্ড্ৰিকা বুলি কয় আমাৰ যিটো ঘাঁহ সেই ঘাঁহটো এইটো সময়ত মানে ফুলিবলৈ আৰম্ভ কৰে। মায়াবী পৰিৱেশ উপভোগ কৰা সৌভাগ্য সকলো পৰ্যটকৰ বাবে সম্ভৱপৰ নহ'ব কাৰণ অহা 15 মে'ত অন্ত পৰিব ৰাষ্ট্ৰীয় উদ্যানখনৰ 2023-24 পৰ্যটন বৰ্ষ। গতিকে বাৰিষাৰ আগেয়ে ফুলিবলৈ লোৱা উলু ফুলৰ নান্দনিক দৃশ্য উপভোগ কৰাৰ পৰা বঞ্চিত হ'ব পৰ্যটকসকল। কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট। হিমচেচা তুষাৰৰ দৰে কাজিৰঙাৰ তৃণভূমিত এতিয়া শুভ্ৰ আচ্ছাদন। বাৰিষাৰ প্ৰাক্ষণত সকলোৰে মন প্ৰাণ হৰি নিব পৰা এক নয়নাভিৰাম দৃশ্যৰে উজ্বলি উঠিছে কাজিৰঙাৰ ৰাষ্ট্ৰীয় উদ্যানৰ তৃণভূমি। তাতে সূৰ্যৰ কিৰণ পৰি উদ্ভাসিত হৈ পৰা শুভ্ৰতাখিনি শুৱগা চৰাইছে গড়, হৰিণা, মহ আদি বন্য জন্তুৰ জাকে। দেশ বিদেশৰ পৰ্যটকৰ বাবে অৱশ্যে স্মৰণীয় ক্ষণৰ সাক্ষী হ'ব পৰা এই মনোমোহা দৃশ্য ৰাষ্ট্ৰীয় উদ্যানখনৰ বুঢ়া পাহাৰ বনাঞ্চলৰ। ফেব্ৰুৱাৰী মাৰ্চ মাহত হোৱা কণ্ট্ৰল বাৰ্ণিঙৰ পাছত ৰাষ্ট্ৰীয় উদ্যানখনৰ মাজেৰে বৈ যোৱা মহাবাহু ব্ৰহ্মপুত্ৰৰ চাপৰি অঞ্চলত গজি উঠা নতুন ঘাঁহনিৰ মাজত ঠাই লৈছে উলুবনে। নতুনকৈ গজি উঠা উলুবনবোৰ ফুলিছে শৰতৰ কহুৱাৰ দৰে। কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ বিভিন্ন এলেকাত এইদৰে উলু ফুলৰ প্ৰয়োভৰ ঘটিছে যদিও বুঢ়া পাহাৰ বনাঞ্চলত বিস্তৃত এলেকা আৱৰি উলু ফুলে সৃষ্টি কৰিছে মায়াবী পৰিৱেশ। এই উলুৱনিবোৰে এইটো প্ৰাপ্য উলুমৰা চৰাই আৰু বেংগল ফ্লৰিকাৰৰ আৱাসস্থল। বুঢ়াপাহাৰ বনাঞ্চল কাজিৰঙাৰ বুঢ়াপাহাৰ বনাঞ্চলত এটা বৃহৎ এৰিয়াত এটা এলেকাত আপোনাৰ এই বনটো ঘাঁহটো পোৱা যায় আৰু ব্ৰহ্মপুত্ৰ চাপৰিত আৰু কাজিৰঙাৰ কেইটামান জেগা আছে আৰু যিটো চাপৰিত আপোনাৰ দেখিব তাতে আপোনাৰ এবিধ চৰাই উলু ময়ূৰা সেইবিধ মানে বৰ ৰেয়াৰ চৰাই। এইটো হ'ল আপোনাৰ ইম্পাৰেটা চিলিণ্ড্ৰিকা বুলি কয় আমাৰ যিটো ঘাঁহ সেই ঘাঁহটো এইটো সময়ত মানে ফুলিবলৈ আৰম্ভ কৰে। মায়াবী পৰিৱেশ উপভোগ কৰা সৌভাগ্য সকলো পৰ্যটকৰ বাবে সম্ভৱপৰ নহ'ব কাৰণ অহা 15 মে'ত অন্ত পৰিব ৰাষ্ট্ৰীয় উদ্যানখনৰ 2023-24 পৰ্যটন বৰ্ষ। গতিকে বাৰিষাৰ আগেয়ে ফুলিবলৈ লোৱা উলু ফুলৰ নান্দনিক দৃশ্য উপভোগ কৰাৰ পৰা বঞ্চিত হ'ব পৰ্যটকসকল। কাজিৰঙাৰ পৰা বিতুপন বৰা, ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট।